আজিৰ পৰা শেষ হ'ল কমিটি ভাওনাৰ ভাওনাৰ আখৰা। এমাহ জোৰা প্ৰস্তুতিৰ আজি অন্ত পৰিল। নামঘৰে নামঘৰে চলিছিল ভাওনাৰ আখৰা। মৰিগাঁও জিলাৰ সাংস্কৃতিক নগৰী ৰূপে খ্যাত চৰাইবাহীৰ কমিটি ভাওনা এইবাৰ 162 বছৰ অতিক্ৰম কৰিব। 3টা স্থানত অনুষ্ঠিত হ'ব লগা ভাওনাৰ বাবে এনেদৰে এতিয়া চলিছে আখৰা। ফুল তাল দেৱবাদ্যৰ ধ্বনিত ৰজন জনাই আছে প্ৰতিটো নামঘৰ। শেষবাৰৰ বাবে আমি উপস্থিত হৈছিলোঁ দুটিকৈ নামঘৰত। সোমবাৰে বিশাল কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব লগা এই বিশাল ভাওনাত আহিব বহু দূৰ দূৰণিৰ পৰা ভক্ত। লক্ষ লক্ষ ভকতৰ আগমনে ধন্য কৰিব চৰাইবাহীৰ কমিটি ভাওনা। আৰু তাৰ বাবেই এইসকল শিল্পীয়ে চলাইছে এনেদৰে শেষ নিশাৰ আখৰা। আমাৰ এইবছৰ আমি এমাহ আগতে আমাৰ নাটকৰ পৰিচয় প্ৰতিদিন চলি আছে। আমি এইবছৰ মঞ্চস্থ কৰিছোঁ অভিমন বধ। কমিটি ভাওনা বুলি ক'লেতো আমি এবাৰ এমাহ আগৰ আমাৰ উলহ মালহেৰে চলি আছে। বৰ্তমান আমাৰ পুনৰ্দমত ৰভা খলা দিয়াৰ পৰা ধৰি পুনৰ্দমত কাম বন চলি আছে। ৰাইজৰ মানুহ উৎসাহ উদ্দীপনা খুব বেছি হৈছে, বৃদ্ধি পায়। গুৰু দুজনাৰ আশীৰ্বাদ শিৰত লৈ যিহেতু আমি অসমীয়া মানুহ, মহাপুৰুষ শংকৰদেৱ মাধৱদেৱৰ কলাকৃষ্টিৰে পুষ্ট অসমীয়া জাতি, গতিকে ভাওনা বুলিলে আমাৰ মনত বহুত উৎসাহ আৰু উদ্দীপনাৰ ভাৱ জাগি উঠে, মনবোৰ প্ৰফুল্লিত হয়। লগতে নতুন প্ৰজন্মই কলা সংস্কৃতিৰ বিষয়ে যথেষ্ট জ্ঞান হয়। নতুন প্ৰজন্মৰ যিহেতু আজিকালি এইবোৰ লোপ পাই আহিছে, গতিকে আমি চৰাইবাহীবাসীয়ে ভাবোঁ এই সংস্কৃতিটো যদি আমি জীয়াই ৰাখিব পাৰোঁ তেতিয়াহ'লে মহাপুৰুষ দুজনাৰ কীৰ্তিও অক্ষুণ্ণ হৈ থাকিব। যিহেতু আমাৰ ওচৰতে বৰদোৱাখন আছে, আমি বৰদোৱাৰ মানুহ বুলি, শংকৰদেৱৰ জন্মস্থানৰ মানুহ বুলি আমি নিজকে গৌৰৱ অনুভৱ কৰোঁ। সময়ত যে আমাৰ ৰাইজৰ পৰা আমাৰ সেই আগৰ সেই কলা সংস্কৃতি যদিও হেৰাই যাব বিচাৰিছে, কিন্তু চৰাইবাহী সমাজে আমাৰ যি কমিটি ভাওনা ইয়াৰ যোগেদি উঠি অহা প্ৰজন্মকো এই ভাওনাৰ প্ৰতি আমাৰ আকৰ্ষিত কৰিছে। সেই যি পশ্চিমীয়া সংস্কৃতি পাহৰি আজি আমাৰ যিখিনি ইয়াত বেছিভাগে উঠো এইবাৰ পুৰণা বিশেষ মানুহ নাই, বাকী যি নতুন উঠি অহা প্ৰজন্ম আহিছে সকলোখিনি যদিও মোবাইলৰ লগত বেছি জড়িত হৈ থাকে, তেওঁলোকেও আহি শংকৰী কলা হৈছে আদৰি লৈছে। কবিত্ব সমাজে এইবাৰ পদ্মপুৰাণৰ আধাৰত ৰচিত আমি তিলোচন বিজয় নাটখনি কৰিবৰ কাৰণে এবাৰ আগবাঢ়িছোঁ আৰু ইয়াত আমি সকলোৰে সহযোগিতা পাইছোঁ আৰু আমি উলহ মালহেৰে এই তিলোচন বিজয় নাটখনি সফল মঞ্চায়ন কৰিবৰ কাৰণে আগবাঢ়ি আমি কাতি মাহৰ 1 তাৰিখৰ পৰা ৰিহাৰ্চেল কৰি আছোঁ। কাতি মাহৰ দিনাখন আমি বিহু দিনাখনে আমি ইয়াতে শৰাই স্থাপন কৰিছিলোঁ আৰু নাট আমি উন্মোচন কৰিছিলোঁ। এমাহজোৰা প্ৰস্তুতিৰ অন্তত সোমবাৰে অনুষ্ঠিত হ'ব লগা এই কমিটি ভাওনাই পুনৰবাৰ বিশ্ব দৰবাৰত চৰাইবাহীক সাংস্কৃতিক নগৰী ৰূপে চিহ্নিত কৰি থৈ যাব। মৰিগাঁৱৰ পৰা পুলক নাথ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।